আজি মই আপোনালোকৰ আগত এটা নতুন ভিডিঅ' আনিম, আৰু সেই ভিডিঅ'টো বহুত ধুনীয়া, বহুত মনোমোহা দৃশ্য দেখিবলৈ পাব আপোনালোকে। এটি শিক্ষামূলক ভ্ৰমণ হিচাপে শিৱসাগৰ গাৰ্লছ কলেজৰ পৰা কাজিৰঙাৰ নেশ্যনেল অৰ্কিড পাৰ্ক আৰু লগতে আসাম নেশ্যনেল মিউজিয়ামলৈ যোৱা হৈছিল। আহক দেখাওঁচোন বোলক কেনেকুৱা কেনেকুৱা ধৰণৰ দৃশ্য। এইখন হৈছে অৰ্কিড কাজিৰঙা অৰ্কিড পাৰ্ক। ইয়াত বিভিন্ন ধৰণৰ ফুল দেখা পাব আপোনালোকে। অৰ্কিড Let's go.
বিক্ৰীও কৰিছে এতিয়া কৰি কৰি ন এইটো এতিয়া মিচিং চাদৰ মেখেলা নিদিছে নহয় নে আমাৰ অসমীয়া এনে মেখেলা চাদৰ কৰিছে আৰু অসমৰ আটাইতকৈ সৰু জনগোষ্ঠী অসমত 97টামান সৰ্বমুঠ জনগোষ্ঠী আছে আজিৰ তাৰিখত যেনেকৈ মানে চুতীয়া আহোম মেচ কছাৰী তিৱা যেনেধৰণৰ মানে যিবিলাক আছে আৰু মৰাণ মটকৰ পৰা আৰম্ভ কৰি বা আমাৰ চাহ জনগোষ্ঠীটোলৈকে ধৰি আজিৰ তাৰিখত অসমত বসবাস কৰা তাৰ ভিতৰত আটাইতকৈ সৰু কমিউনিটি বা সৰু জনগোষ্ঠীটো হৈছে ৰিয়াং বা ব্ৰু জনগোষ্ঠী আৰু ৰিয়াং ব্ৰুসকল আচলতে বাংলাদেশৰ কিছু অংশতো আছে আমাৰ ত্ৰিপুৰা আৰু মিজোৰামতো তেওঁলোক বেছি সৰহসংখ্যক আছে আৰু অসমত স্মলেষ্ট ট্ৰাইব দে হেভ লেছ দেন 7,000 আউট অফ 3 crore কিমান লাখ আছে নহয় 3 কোটি কিমান লাখৰ ভিতৰত 7,000
দেখিছে এবং মই কি বলি শট আপ ইউজ আছে খুব ভাল লাগিলে দেখিবলে কানে কি বলি ফুল কাটা যা তাতে খাবে মুগ দাঁত দিতে ভাল লাগে মই লকেট তোলে যাব মেনু মেনু চাপি লকেট রাখো রাখো মই জানে পানি বদল দেনি আমি দিয়া মু নাস্তা খাওয়া হবে কোন হবে এটা ভালো কল লকেট হবে খামিয়া এবারে আরে বড়া কোটি পারে না আমি এটা চাপি ফুলি